Inclub Jindabad. Jindabad, Jindabad. Inclub Jindabad. Jindabad, Jindabad. Aro poro tumak mutiya mutiya lal salam. Lal salam, lal salam. Tumi strong gram Jindabad. Jindabad, Jindabad. Tumi strong gram Jindabad. Jindabad, Jindabad. Tumi strong gram Jindabad. Jindabad, Jindabad. Aro poro tumak mutiya mutiya lal salam. Lal salam, lal salam. Aro poro tumak mutiya mutiya lal salam. Lal salam, lal salam. Inclub Jindabad. Jindabad, Jindabad. Inclub Jindabad. Jindabad, Jindabad. সংগ্রামী অভিবাদন জ্ঞাপন কৰিছো। ইতিমধ্যে কৃষক মুক্তি সংগ্রাম সমিতি উদ্যোগত যি ভূমির অধিকার, এই ভূমির অধিকারক লৈ আমি দীর্ঘদিন ধরে সংগ্রাম আমি অব্যাহত রাখিছো। আজি অনবরত যে শহীদী বরণ, সেই শহীদী বরণে আমাক নিশ্চয় এই সংগ্রামখন শক্তিশালী করার ক্ষেত্রে, আগবাই নিয়ার ক্ষেত্রে আমাক সহায় করিব, অনুপ্রেরণা দিব, আমাক উৎসাহ যোগাব। আজি সব যুগ যুগ ধরে থলুয়া মানুষে বসবাস করে থাকা মাটির যে অধিকার, সেই অধিকার এতিয়াও আমি লাভ করবলে সক্ষম হওয়া নাই। স্বাধীনতার অত বছর পিছতো আমি পরাধীন নাগরিকর দরে বসবাস করে থাকবলগা হয়েছে। কেতিয়াবা আমার ঘর ভাঙি দিছে সরকারে, কেতিয়াবা আমাক নির্যাতন করেছে। অসমৰ ভূমিস্বত্ব সংগ্ৰামৰ আজি দিনটো এটা ঐতিহাসিক দিন। এজন ভূমিপুত্ৰ, এজন জনজাতিয়ে লোকে এটুকুৰা বা একোঠা মাটিৰ কাৰণে আজি জীৱনৰ চৰম যিটো আহুতি, সৰ্বোচ্চ যিটো প্ৰতিবাদ, সেই প্ৰতিবাদ আজি দিনটোতে কৰি গুচি গ'ল। আচলতে সেই সময়ত গুৱাহাটীবাসীৰ যি আন্দোলন, এক আন্দোলন আচলতে ৰক্তৰঞ্জিত ইতিহাস সমৃদ্ধ এক আন্দোলন। কাৰণ কেৱল প্ৰণৱ বড়োৱে নহয়, এই আন্দোলনত আৰু চাৰিজনে শ্বহীদী বৰণ কৰিছে। 22 ফেব্ৰুৱাৰীলৈকে যি আন্দোলন, সঁচাকৈ এই আন্দোলন এক মৰ্মান্তিক, অসমবাসীৰ কাৰণে এক মৰ্মান্তিক আৰু বেদনাদায়ক আন্দোলন আছিল। পূৰ্বৰ চৰকাৰে 5 মানুহক হত্যা কৰিলে ভূমিস্বত্ব আন্দোলনৰ নামত। আচলতে এই কথাটোৱে এইটোকে সূচায় যে অসমত অসমৰ খিলঞ্জীয়া মানুহৰ, অসমত অসমৰ ভূমিপুত্ৰসকল আৰু অসমত অসমৰ জনজাতিসকল আজিলৈকে তেওঁলোকৰ যি প্ৰাপ্য, নিজে বসবাস কৰিবৰ কাৰণে এটুকুৰা মাটিৰ পৰা বঞ্চিত হৈ আছে, এই কথাটোকে প্ৰতিপন্ন কৰে। পূৰ্বতে আমি তৰুণ গগৈ চৰকাৰক আহ্বান জনাইছিলোঁ, পূৰ্বতে আমি তৰুণ গগৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলোঁ, আৰু সেই সময়ত আপোনাৰ এটা পৰ্যায়লৈকে মাটি পট্টা দিয়াৰ তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল। তাৰপাছত 2014 তেওঁলোকে কিন্তু ভূমি নীতি প্ৰণয়ন কৰি কেৱল 10 চৰকাৰী মাটিত বসবাস কৰা লোককহে মাটি পট্টা দিবলৈ তেওঁলোকে এটা পলিচি তৈয়াৰ কৰিছিল, আৰু সেইটোতে আমি বিৰোধ আছিলোঁ। অসমৰ মানুহ আৰু গুৱাহাটীবাসীয়ে বিৰোধ কৰিছিল, যাৰ বাবে আজি প্ৰণৱ বড়োৱে শ্বহীদী বৰণ কৰিব লগা হ'ল। পূৰ্বৰ পৰা আমি দাবী উত্থাপন কৰি আহিছিলোঁ যে গুৱাহাটীত যিসকল লোকে 2011 পূৰ্বৰ পৰা 2011 June বা তাৰ ভূমিদৰ্মন কমিটি, তাৰ পাছত ভূমিদৰ্মন কমিটিৰ 28 যেতিয়া গঠন হৈছিল, সেই দিনটোলৈকে 2011 June বা 28 June সময়সীমা ধৰি যিসকল পূৰ্বে তাৰ বুকে বসবাস কৰিছিল তেওঁলোকক মাটি পট্টা দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছিলোঁ। কিন্তু আজি পৰ্যন্ত সেই চৰকাৰো নিদিলে, আৰু বৰ্তমানৰ যিখন চৰকাৰ, সৰ্বানন্দ সোণোৱাল চৰকাৰ, জাতি মাটি ভাতিৰ কথা কৈছিল, খিলঞ্জীয়া সুৰক্ষাৰ কথা কৈছিল, অসমৰ থলুৱা মানুহৰ সুৰক্ষাৰ কথা কৈছিল, অসমবাসীৰ সুৰক্ষাৰ কথা কৈছিল, সেই সৰ্বানন্দ সোণোৱালেও কিন্তু আজিলৈকে মাটি পট্টা নিদিলে। বৰঞ্চ মাজতে তেওঁ কিন্তু উচ্ছেদ কৰিবৰ কাৰণে, যেনে আমচাঙৰ উদাহৰণ, আমচাঙতো কিন্তু তেওঁলোকে উচ্ছেদ অভিযান কৰাইছিল, বা উচ্ছেদ অভিযান, গুৱাহাটীবাসী উচ্ছেদ অভিযান চলাবলৈ তেওঁলোকে চেষ্টা চলাইছিল। গতিকে আমি আজি 5 শ্বহীদী দিৱস, প্ৰণৱ বড়োৰ 5 শ্বহীদী দিৱসত আমি প্ৰতিজ্ঞাবদ্ধ, আজি তেখেতক সোঁৱৰণ কৰি ক'ব খুজিছোঁ যে যেতিয়ালৈকে গুৱাহাটীবাসীয়ে মাটি পট্টা নাপায়, 2011 June 22 সময়সীমাকৈ যিদিনলৈকে মাটি পট্টা নাপায় তেতিয়ালৈকে এই সংগ্ৰাম অব্যাহত থাকিব, আৰু যিকোনো ত্যাগৰ বিনিময়ত গুৱাহাটীবাসী তথা অসমৰ থলুৱা মানুহৰ যি ন্যায্যতা, ন্যায্য অধিকাৰৰ যি প্ৰশ্ন, সেই প্ৰশ্নক আমি আজৰি আনিবলৈ সক্ষম হ'ম, আৰু সেই প্ৰতিজ্ঞাবদ্ধ হৈ আজি আমি প্ৰণৱ বড়োক সোঁৱৰণ কৰিছোঁ। আপোনাৰ ল'ৰা ছোৱালীৰ কাৰণে কিবা
গৈছিলে নেকি কোনোবা চৰকাৰী মন্ত্ৰী বিধায়ক? নাই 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 যোৱা, নাই যোৱা, যোৱা নাই। কোনে যাব আৰু মোক এনেকৈ? আৰু মই আৰু মই নিজে আগতে কৈ লৈছোঁ, মোক থলুৱা মানুহৰ কাৰণে মোৰ স্বামী মৰি গৈছে, সেইকাৰণে মোক মাটিৰ পত্ৰতে থলুৱা মানুহকে দিয়ক, মই তেনেকৈ সিহঁতৰ লগতে মই ৰাইজৰ লগতে মিলি থাকিম। পাঁচটা বছৰ আপোনাৰ স্বামী ঢুকা পাঁচটা বছৰ পাৰ হৈ গ'ল, তাৰ পিছতো আপুনি মাটিৰ পত্ৰ এতিয়ালৈকে পোৱাই পোৱাই নাই।